আরে ককাই কেনেকে চলাইছে ইমানটো ব্যালেন্স রাখিব পাৰা এটো মানে হেৰি সেল কৰা নে কি কৰা কি সেল কৰা এটো এতিয়া তোমাৰ যে বস্তুবোৰ আছে মই কিবা এটা কিনিব বিচাৰিছো তুমি কিবা হোলসেল কৰা নে এনে এটা এটা দিয়া নাই নাই এটা দুটা জিনিস এটা হয় হয় নামটো কি তোমাৰ নামটো তপিরুল হক টপিরুল হক বাপরে ইমান কষ্ট কৰিছা তোমাক আমি মিডিয়াত দিম দেই ইমান ভাল লাগিছে তোমাৰ ঘৰ কিবা এটা কিনিম মই তোমাক এনেই ৰখোৱা নাই দেই তোমাক মই বহনি এটা কৰো মই আসলে ইয়াত আলিয়া চুক আছে নহয় আলিয়া চুকত আহিছো আজি আমি গোটেই ভ্লগিং কৰিম কি কি বস্তু পোৱা যায় ইয়াত মানে ষ্টিল সিলভাৰ কাপ গ্লাছ প্লেট হয় নেকি ডেৰাম চেৰাম প্লাষ্টিক আৰু এতিয়া এই জাবৰ পলুৱা এখন কিমান দাম 30 টকা সেইটো হয় অলপ পাৰ্ক কৰি দিয়াচোন পার্ক কৰি দিয়া বাপৰে বহুত বস্তু আছে এক এটো কি বস্তু এটো এটো প্লেট প্লেটৰ সেট ন কিমান দাম প্লেটৰ সেটটো এটো আপোনাৰ ডজন পৰিব 250 অ 250 এটো প্ৰথমতে জাবৰ প্লেটটা দিছ তাহলে হদাই মই কিনিম কিনিম বুলি থাকি যায় তাহলে তোমাৰ ফোন নম্বৰ আছে নাই হ্যাঁ আমাৰ অ WhatsApp আছে নাই অ ঠিক আছে আৰু এটো কিমান দাম এটো আপোনাৰ 800 টকা এটো 800 টকা নে বৰ ধুনীয়া এইটো ব্ল্যাক কালার আছে না এইটো কালার আছে অ এটা কাম এটা কৰো এইটো এটা দিয়া এইটো ভাল নহয় আৰু এইটো এইটো দিয়া লাল কালার এইটো এইটো দিয়া এটা বৰ তোমাক এনেই ৰখোৱা নাই বুজিলা কিবা এটা লৈছো কিমান দিন হল তোমাৰ বিজনেস কৰ এইবো আমি কৰা কিমান দিন হল 10 সাল 10 সাল বাপৰে বাপ ইয়াতে ইয়াতে জন্ম না জন্ম ইয়াতে কোট বন্ধুগুলো গুরুজনা সব বাঙালি বেলেগ কালার নাই বড় ভাল লাগছে দেখি পেলায় দেখি পেলায় বিরাট ভাল লাগছে এটা কিমান দাম অ এটো এনেকে লাগি যায় এটো প্রবলেম নহয় না আসলে মই কি কারণে লৈছো জানা নাই তোমাক যে রখালো তোমাৰ পৰা ইন্টারভিউ এটা লৈছো যে এটো মোৰ কামত আছে এটো চোৱা ক্যামেরাটো ইমান ধুনীয়াকৈ সোমাই যাব ইয়াত এতিয়া এটো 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 চোৱা এটো খুলি দিয়াচোন ইয়া এটো খুলি দিয়া এতিয়া চোৱা এটো মই কি কৰিম জানা খুলি দিয়া এটো এটা খুলি দিয়া এটো ইয়াত মই ইয়াত যদি ক্যামেরাটো ভৰাই দিওঁ দেখিলা এনেকে এনেকে যদি তোমাৰ পৰা ফটোটো লওঁ কি ধুনীয়া লাগিব দেখিছা বৰ ভাল লাগিলে দেই নামটো আকৌ কোৱা মই লিখি দিম টপিরুল হক টপিরুল হক টপিরুল হক নে ঠিক আছে এইটো আৰু এইটো না ঠিক আছে সক ফ্রেন্ড এজনে কিমান কষ্ট কৰি তেখেতৰ ব্যৱসায় কৰিছে বাইকখনত দেখিছে গোটেই বাইকখনত তেখেতে কেনেকে ইমান কষ্ট কৰি কৰিছে এনেকুৱা বিলাক মানুহৰ কাৰণে আমাৰ পৃথিৱীখন সুখৰ সংসাৰ হৈছে বহুত ধন্যবাদ দেই আপোনাক টপিরুল হক আৰু ইয়াত ফোন নম্বৰটো এতিয়া দিব মই যাতে আহিলে আপোনাৰ ঘৰলৈ যাব পাৰোঁ দেই আপুনি ইমান ধুনীয়াকৈ কষ্ট কৰিছে সেইটো কাৰণে আৰু আপুনি আজি কি কৰিব জানে আপুনি চাহো খাই ল'ব মই আপোনাক চাহ খাবলৈ আপোনাক দিম দেই চাহ খাই নাই আপুনি তথাপি খায় মিঠাই এটা কি খায় কেপিটো খাব নালাগে নহয় দেই চাহ এইটো লওকচোন মই এইটো হেৰিটো এতিয়া আমাৰ কিমান হ'ল টোটেল এইটো আপোনাক 100 টকা দিলো দেই বহনি কৰিলো ৰাতিপুৱাই দেই আৰু আপুনি চাহ টা একো নাখায় অ'কে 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 ঠিক আছে বহুত ধন্যবাদ আৰু আপোনাক সদায় লগ পাম দেই সদায় লগ পাম দেই বহুত ধন্যবাদ হল নহয় অঁ ঠিক আছে থেংক ইউ থেংক ইউ যাওক এতিয়া আৰু এইটো নহয় এইটো ল'বলৈ পাহৰিছিল নহয় এই দুটা ল'লো নহয় এই দুটা ল'লো অঁ সোমাই দিম সোমাই দিম ভাল লাগিব হাই ফ্ৰেণ্ডছ দেখিছেনে আমি ট্ৰেভেল ব্লগাৰৰ জীৱনটো তেখেতো ট্ৰেভেল কৰি কৰি বিজনেছ কৰিছে ট্ৰেভেল বিজনেছমেন আৰু ময়ো ট্ৰেভেল ব্লগিং কৰি আছোঁ থেংক ইউ ফৰ ৱাচিং